ঘৰুৱা হিংসাৰ বলি 65 বছৰীয়া এগৰাকী মহিলা স্বামী পুত্ৰৰ হাততে লাঞ্ছিত জন্মদাত্ৰী আধুনিক মহানগৰীৰ এক করুণ জিয়া ছবি পুত্ৰ বুৱাৰী স্বামীৰ হাততে বারে বারে লাঞ্ছিত প্ৰহিত হৈছে জন্মদাত্ৰী মাতৃ ঘটনাটো সংঘটিত হৈছে এইখন আধুনিক মহানগৰীৰ পাঞ্জাবাৰী এও পাঞ্জাবাৰীৰ নবজ্যোতি নগৰৰ লবি বৰুৱা ঘটনা অনুসৰি 2019 চনতে তেওঁক স্বামী দুর্গেশ্বৰ বৰুৱা কনিষ্ঠ পুত্ৰ সুদীপ্ত বৰুৱা আৰু বুৱাৰী সান্দিনী সিং বৰুৱাই প্ৰহাৰ কৰি উলিয়াই দিছিল ঘৰৰ পৰা তাৰ পিছৰে পৰা অসহায় মহিলাগৰাকীয়ে আশ্ৰয় গ্ৰহণ কৰি আহিছিল মাতৃৰ বাসগৃহ কিন্তু বৃহস্পতিবাৰে মহিলাগৰাকী পুনৰ আহিছিল পাঞ্জাবাৰী স্থিত স্বামী গৃহলৈ কিন্তু পূৰ্বৰ দৰেই এইবাৰো পৰিয়ালটোৰ সকলো মিলি বৃহস্পতিবাৰৰ পৰা শুকুৰবাৰৰ মাজনিশা মহিলাগৰাকীক আবদ্ধ কৰি ৰাখিছিল এটা বন্ধ কোঠা কিন্তু বৰপুত্ৰৰ তৎপৰতা অৱশেষত শুকুৰবাৰে নিশা হাতগাঁও আৰক্ষী উপস্থিত হৈ বন্ধ কোঠাটোৰ পৰা অত্যন্ত দুৰ্বল অৱস্থাত উদ্ধাৰ কৰে মহিলাগৰাকীক দেউতাহঁতে আৰু বোৱাৰীয়ে আৰু আমাৰ মোৰ সৰু ভাইটি যোনজন আছে তেওঁ মিলি পিনে তাতে তলা মাৰি দিলে বাহিৰৰ পৰা তলা মাৰি দিলে ইলেক্ট্ৰিচিটি কাটি দিলে পানী কাটি দিলে এই মানুহগৰাকী মোৰ মা যোনজনী তেওঁ আজি দুদিন ধৰি পিনে পানী চানী একো খাবলৈ পোৱা নাই বৰপুত্ৰৰ সমগ্ৰ ঘটনাটো হাতগাঁও আৰক্ষী থানাক প্ৰথমে অৱগত কৰিছিল যদিও বিষয়টো আৰক্ষীয়ে গুৰুত্ব সহকাৰে লোৱা নাছিল উপায়ন্তৰ হৈ পৰৱৰ্তী সময়ত বৰপুত্ৰক কাষ চাপিছিল পাণবজাৰ মহিলা আৰক্ষী থানা পাণবজাৰ মহিলা আৰক্ষী থানাতো তেওঁ বিমুখ হোৱাত কাষ চাপিছিল সংবাদ মাধ্যমৰ মহানগৰীত এতিয়া এনেদৰেই পুত্ৰ বোৱাৰীৰ অত্যাচাৰত দিন অতিবাহিত কৰিব লগা হৈছে বহু পিতৃ মাতৃয়ে খন্তেকীয়া চমকত পাহৰি পেলাইছে পিতৃ মাতৃৰ প্ৰতি থকা দায়িত্ব নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ঘৰুৱা হিংসাৰ বলি 65 বছৰীয়া এগৰাকী মহিলা স্বামী পুত্ৰৰ হাততে লাঞ্ছিত জন্মদাত্ৰী আধুনিক মহানগৰীৰ এক করুণ জিয়া ছবি পুত্ৰ বোৱাৰী স্বামীৰ হাততে বারে বারে লাঞ্ছিত প্ৰহিত হৈছে জন্মদাত্ৰী মাতৃ ঘটনাটো সংঘটিত হৈছে এইখন আধুনিক মহানগৰীৰে পাঞ্জাবাৰী এওঁ পাঞ্জাবাৰীৰ নবজ্যোতি নগৰৰ লবি বৰুৱা ঘটনা অনুসৰি 2019 চনতে তেওঁক স্বামী দুর্গেশ্বৰ বৰুৱা কনিষ্ঠ পুত্ৰ সুদীপ্ত বৰুৱা আৰু বোৱাৰী সান্দিনী সিং বৰুৱাই প্ৰহাৰ কৰি উলিয়াই দিছিল ঘৰৰ পৰা তাৰ পিছৰে পৰা অসহায় মহিলাগৰাকীয়ে আশ্ৰয় গ্ৰহণ কৰি আহিছিল মাতৃৰ বাসগৃহ কিন্তু বৃহস্পতিবাৰে মহিলাগৰাকী পুনৰ আহিছিল পাঞ্জাবাৰী স্থিত স্বামী গৃহলৈ কিন্তু পূৰ্বৰ দৰেই এইবাৰো পৰিয়ালটোৰ সকলো মিলি বৃহস্পতিবাৰৰ পৰা শুকুৰবাৰৰ মাজনিশা মহিলাগৰাকীক আবদ্ধ কৰি ৰাখিছিল এটা বন্ধ কোঠা কিন্তু বৰপুত্ৰৰ তৎপৰতা অৱশেষত শুকুৰবাৰে নিশা হাতগাঁও আৰক্ষী উপস্থিত হৈ বন্ধ কোঠাটোৰ পৰা অত্যন্ত দুৰ্বল অৱস্থাত উদ্ধাৰ কৰে মহিলাগৰাকীক দেউতাহঁতে আৰু বোৱাৰীয়ে আৰু আমাৰ মোৰ সৰু ভাইটি যোনজন আছে তেওঁ মিলি পিনে তাতে তলা মাৰি দিলে বাহিৰৰ পৰা তলা মাৰি দিলে ইলেক্ট্ৰিচিটি কাটি দিলে পানী কাটি দিলে এই মানুহগৰাকী মোৰ মা যোনজনী তেওঁ আজি দুদিন ধৰি পিনে পানী চানী একো খাবলৈ পোৱা নাই বৰপুত্ৰৰ সমগ্ৰ ঘটনাটো হাতগাঁও আৰক্ষী থানাক প্ৰথমে অৱগত কৰিছিল যদিও বিষয়টো আৰক্ষীয়ে গুৰুত্ব সহকাৰে লোৱা নাছিল উপায়ন্তৰ হৈ পৰৱৰ্তী সময়ত বৰপুত্ৰ কাষ চাপিছিল পাণবজাৰ মহিলা আৰক্ষী থানা পাণবজাৰ মহিলা আৰক্ষী থানাতো তেওঁ বিমুখ হোৱাত কাষ চাপিছিল সংবাদ মাধ্যমৰ মহানগৰীত এতিয়া এনেদৰেই পুত্ৰ বোৱাৰীৰ অত্যাচাৰত দিন অতিবাহিত কৰিব লগা হৈছে বহু পিতৃ মাতৃয়ে খন্তেকীয়া চমকত পাহৰি পেলাইছে পিতৃ মাতৃৰ প্ৰতি থকা দায়িত্ব নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট